হয় মই কৈয়ে দিলো কিবা নাই নেকি নাই ক'তো আমাৰ নিচিনা দেখিবলৈ বেয়া মানুহ গাৰ্লফ্ৰেণ্ড আছিল মই বেলেগ এবাৰ বিচাৰি হ'ব থকা নথকাটো বাদ দে এতিয়া কি কৰোঁ সেইটো কওঁ বেছি পৰে সেইবোৰ বাদ দে যোৱাটো যাব দে এইটো সদায় আধা বাটতে এৰি যায় তোৰ গাৰ্লফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডজনীৰ লগত যে এই কেছটো আছিলে এতিয়াও সি এনেকুৱাই কৈছে এতিয়া এটা কথা চিন্তা কৰ মই কি কৰোঁ তোৰ মাৰে যিজনী কিবা এটা ভাবিব লাগিব ৰ তই যি ভাব ভাব যি কৰ কৰ কিন্তু মোৰ হেৰিটো নাভাঙিলে হ'ল আৰু এতিয়া কি তোৰ ৰিলেশ্যনশ্বিপটো তুমি ক'লে নহব নহয় এইবাৰ ইয়াক মই এৰি দিয়াত নাই তুমি একো এডাল কৰিব নোৱাৰা দেখি হেৰি থাকিলে চবেই পাৰে টকা পইচা থাকিলে সুখত ৰখা কথা হ'ল চাবি আকৌ দেই বন্ধুৰক বচাবলৈ কিবা প্লেনিং নবনাবি আকৌ নাই নাই সুধো তেনেকুৱা কথা নহয় আপুনিনো ক'ত গম পালে ইয়াৰ হেৰি আছে বুলি কি কথা ক'বলৈ আহিছো হে তাৰ মাত মই তাৰ গম নাপাম নেকি তাৰ হেৰি আছে নে এই সুধো আপুনি ভুল বুজিছে মই এটা হেৰি কথা কোৱা নাই নহয় গাৰ্লফ্ৰেণ্ডৰ কথাহে কৈছো আপুনিনো কেনে গম পালে কিয় কালি সেই ইনষ্টলত ভিডিঅ' এটা এডিট কৰা নাই জানো জানিলেও জগতে জানক মোক লাগে মোক নালাগে আনক বুলি গানটো দিলে ষ্টেটাছ লগাইছে মই আকৌ পালো নহয় দীপেন গগৈ নে কি তাৰ যে আমি এটা 5 বছৰ ৰিলেশ্যনশ্বিপত আছো কি কোৱা কওকচোন কি কওক
তার পিছত কি হব আর বুঝছ, তার জীবনলে এই কোনোবা গোলাপী এজনী আহিলে আর গোটেই জীবনটো গোলাপ ফুলে ছটিয়াই পেলালে আর সি মোক এই থাকে গুছি গল। কিন্তু বুঝিছনে, সি যে মোক বহুত দুঃখ দি থৈ গল, তার দুঃখ বদলা লবলে আজি মই এটা সুবিধা পাইছো। বদলা মানে বদলা? অ বদলা, তহঁতি দুটাই লব লাগিব এই বদলা। আমি বদলা লব লাগিব? এজনী ছোৱালীয়ে ন, তই তাইক পলুৱাই লৈ আহিবি, তেতিয়া সি গম পাই যাব দুখ কি, হয় নাই ন? পাৰিবিনে নাই কচোন, তই পাৰিবিনে নাই বাৰু তোৰ এই মা এজনী সুখৰ কাৰণে তোৰ এই এক্স দেউতাৰে তোক দুখ দিবলৈ পাৰিবিনে নাই বাৰু কচোন? পাৰিব খোজো, পাৰিব পাৰিব। ঠিক আছে পাৰিবি ন, সিমানে কৰি দিবি আৰু দেই। কি চলিছে মানে এইবোৰ? তইতো হেৰিলে মানে উঠাই দিয়াটো দিম বাৰু, কিন্তু এটা কথা বুজি নাপালো, এই এক্স দেউতাটো কি বাৰু?